ট্ৰান্সপৰ্ট কি চিৰচাজতো মিঠা অনুভৱ হয়। আজি বহাগ মাহৰ পহিলা দিন, সকলো অসমবাসী ৰাইজকে ৰঙালী বিহু জনাইছো আন্তৰিক ক্ৰিয়াবৰা শুভেচ্ছা। সকলোৰে মনবোৰ যাতে এই ৰং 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 ৰঙালীৰে ৰঙীন হৈ পৰে, অনাগত দিনবোৰ যাতে সুখ শান্তিৰে অতিবাহিত হয়, সকলোৱে যাতে সুস্বাস্থ্যৱান সুস্বাস্থ্য বুলি হৈ থাকে, তালৈ মোৰ শুভেচ্ছা থাকিলে। তো পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক জনাইছো, মোৰ চেনেললৈ আপোনালোকক জনাইছো স্বাগতম। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। আমাৰ ইয়াতে আজি দুটা ঠাইত দুটা অনুষ্ঠান চলি আছে, এঠাইত বিচুৱা আন ঠাইত বৈশাগু। তো তাৰে কিছুমান সৰু সৰু ক্লিপ আপোনালোকক দেখুৱাম, সকলো ভাল লাগিব। তো ভিডিঅ'টো চাব আৰু লগতে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব ভিডিঅ'টো চাই কেনে লাগিব। তো মই এতিয়া উপস্থিত আছোঁ কোকৰাঝাৰ হায়াৰ ছেকেণ্ডেৰী ফিল্ডত আৰু ইয়াতে চলি আছে আপচুৰ তৰফৰ পৰা আয়োজন কৰা বৈশাগু পৰ্ব। আৰু ইয়াতে বহু ঠাইৰ পৰা বাগৰুম্বা নৃত্য পৰিৱেশন কৰিবলৈ আহে, কম্পিটিশ্যন ভাগ ল'বলৈ আহে। তো ইয়াতে এটা পাৰ্টি চলি আছে, এটা দলে নৃত্য কৰি আছে। তো চাওক, ইয়াৰ পিছত আৰু বহুত দল বাকী আছে ইয়াতে। তো মানুহ ইয়াতে এতিয়া ঠাহ খাই আছে পুৰা ফৰ্তি। তো চাওক কেনে লাগে, ভাল লাগে নে বেয়া লাগে আপোনালোকে জনাব। মই এতিয়া উপস্থিত হৈছোঁ কোকৰাঝাৰ ৰাগ ফিল্ডত। তো ইয়াতে চলি আছে বিচুৱাৰ পৰ্ব, ৰাজবংশীসকলে আয়োজন কৰা বিচুৱা পৰ্ব। তো যোৱাকালিৰ পৰা আৰম্ভ হৈছে, আজি ইয়াতে শেষ। তো ইয়াতে এতিয়া ৰাজবংশী গান চলি আছে ধুনীয়া, মানুহে মানুহ ফূৰ্তি। তো বলক এতিয়া এনজয় কৰোঁ ইয়াৰে কিছু অনুষ্ঠান, কিছু ডেন্স, কিছু গান। তো বলক এনজয় কৰোঁ।
বিশ্বৰ বিহুৱান মুন্না পাৱাল ময়ো পালো বিশ্বৰ পৰা হেপি হেপি বিশ্বৰ হেপি বিশ্বৰ আপোনাক কাটাইলো এতিয়া 12 বাজিৰ হল আমাৰ 10টা বজাৰ লৈকে পারমিশন দিছিলে কিন্তু আমি এতিয়া বিহুৰ সময় এতিয়া 12টা লৈকে ঘূৰি আছে কিন্তু খুব কম কম গান গাবলৈ দিয়া হৈছে মহাখনৰ পৰা খুব কম সংখ্যক খুব কম সময় দিয়া হৈছে কিন্তু তথাপিও প্ৰগ্ৰাম খুব বঢ়িয়া চলি আছে পুৰা জমি আছে পুৰা ৰাজবংশী গান চলি আছে